Friend, good morning. Back to my channel. তো উঠিলো উঠি আগতে কাপোৰ চাপোৰবিলাক ধুলো দেৰিকে উঠিছো 9টা মানত উঠিলো তো আজি অলপ বৰষুণটো এৰিছে কাপোৰবিলাকো ধুই দিলো আৰু নেমুখিনি আছে কাটি নিমখ দি থৈ দিম আধা ইয়াতে থৈছো ইয়াৰ লগত আৰু এইখিনিও মিলাই দিম মিলাব লাগিব কিন্তু ৰ'দটো ইমান ওলোৱা নাই অলপ মানে বৰষুণটো কমিছে আৰু ৰ'দৰ তাপটো আছে আৰু এইবিলাক ধুই দিলো আৰু আলাক ডাব্বাত সোমাই ৰ'দত দিছো ৰ'দটো নাই তথাপিতো মানে অলপ ৰ'দৰ এটা মানে ভাপ আছে সেই ভাপতে মানে যিখিনি শুকাব আৰু কাপোৰ বহুত কাপোৰ ধুলো আৰু ইফালে পুৰা আচাৰবিলাক দি দিছো এইটো নেমু আম জলকীয়া সেইদিনা আধা বনোৱা হৈ থাকোঁতে দেখাইছিলোঁ এইখিনি এনেকৈ বনাইছোঁ আৰু এইখিনি সৰু সৰুকৈ কাটি বনাইছোঁ সৰুকৈ কাটি বনোৱাখিনি দেখুওৱা নাছিলোঁ দেৰি আৰু ভিডিঅ'টোত দীঘল হৈ গৈ আছিলে সেইটো কাৰণে এতিয়া খানা বনাওঁ খানা কি বনাওঁ দেখাই দিওঁ খানাত আজি তিয়হ বুঢ়া তিয়হ আনিছিলোঁ বজাৰৰ পৰা সেইদিনা তিয়হ খাৰ বনাম বেঙেনা ভাজিম কুন্দুলি ভাজিম আৰু এতিয়া অকণ বনাওঁ ৰাতি যদি মাংস পাওঁ আনিম আৰু এতিয়া অকণ আনো এয়াই দিয়ে হৈ যাব আৰু নেমুকেইটা কাটি সোমাই থৈ দিম নিমখ দি মই ভাতৰ লগত খাইছোঁ কিন্তু কিমান খাব আৰু ভাতৰ লগত খাইতো আমনি লাগি যায় ইমান শুকাই যাব সেইটো কাৰণে ভৰাই থওঁ আৰু এতিয়া নেমুৰ দাম সস্তা হৈ গৈছে কেইদিনমান পিছত আৰু সস্তা হ'ব এতিয়া বহুত সস্তা হৈ আছে মই যেতিয়া নেমু এতিয়া ছিজন হয় সেইটো কাৰণে ওলাই আছে যেতিয়া অফ ছিজন হ'ব মই কি কৰোঁ ইয়াৰ পৰাও এনেকৈ ভাতৰ লগতো খাওঁ আৰু চাটনি টাটনি বনালে মই এয়া নেমু ইউজ কৰোঁ সেইটো কাৰণে আৰু নিমখত দি থৈ দিলে বেয়া কেতিয়াও নহয় যিমান বছৰ হওক বেয়া নহয় এনেকুৱা আগৰ নেমু আছে মোৰ থৈ দিয়া এতিয়ালৈকে শেষ হোৱা নাই তো এইবাৰ অলপ বেছিকৈ বনাইছোঁ ভণ্টিকো দি পঠাম তাইও আহিব তো এতিয়া বনাই লওঁ আৰু ভাজিখিনি এইবিলাক ভাজি মই দিয়া হৈয়ে গৈছে দেখুওৱা হৈছে সেইটো কাৰণে আৰু বনোৱাটো নেদেখাওঁ বনাই লওঁ আৰু বনাই চনাই গা চা ধুই মেহেন্দি লগাম বুলি ভাবিছোঁ মেহেন্দি লগাম চুলিবিলাক পকি গৈছে তো মেহেন্দি লগাম আগতে ভাজিখিনি বনাই লওঁ হেল্ল' ফ্ৰেণ্ড এতিয়া বনোৱা চনা খতম হ'ল হোৱাৰ পিছত মই গা চা ধুই আহিলোঁ আৰু চব্জি বনোৱা দেখুওৱা নাছিলোঁ মানে বনোৱা হৈ গ'ল দেখাই দিওঁ এতিয়া কি বনাইছোঁ খাৰৰ চব্জিটো অলপ জোল বনাইছোঁ কাৰণ মই দালি চালি বনোৱা নাই আৰু বেঙেনা ভাজি এয়া কুন্দুলি ভাজি তো এতিয়া গা চা ধুই আহিলোঁ ভাতটো খাই লওঁ আৰু ভাতটো খাই অলপ ৰেষ্ট কৰিম হেনা লগাম বুলি ভাবিছিলোঁ কিন্তু এলাহ লাগিলে এতিয়া হেনা লগাব এতিয়া হেনা নলগাওঁ আৰু ভাত চাত খাই অলপ ৰেষ্ট কৰিম তো ভাতটো বাঢ়ি আনো আৰু এতিয়া ভাত বাঢ়ি ল'লোঁ ভাত খাই লওঁ আৰু বস্তুবিলাকতো দেখাইছে ভাতত কি কি খাব লৈছোঁ তথাপিতো দেখাই দিওঁ এবাৰ দৈয়া খাৰৰ চব্জি বেঙেনা ভাজি কুন্দুলি ভাজি লেবু নিমখ জলকীয়া তো এতিয়া খাওঁ আৰু আগত কুন্দুলিবিলাক টেঙা টেঙা লাগিছিলে খালে আজিকালি টেঙা নালাগে কুন্দুলি ভাজি মই বহুত ভাল পাওঁ খাই আজি দালি নবনালেও খাৰৰ চব্জিটো অকণমান পনীয়া কৰিছোঁ আৰু আগতে খাৰৰ চব্জিটো খাই খতম কৰোঁ তাৰপিছত বেঙেনা আৰু কুন্দুলি খাম নেমু টেঙা লৈছোঁ খাৰৰ লগত নেমু একেলগে খাব নালাগে বোলে কিন্তু মইতো খাওঁৱে খাৰে হওক যিয়ে হওক
যেতিয়া খাব মন যায় তেতিয়া খাওঁ মই। কেঁচা লেবু খালে একো ক্ষতি নকৰে। জলকীয়াটো জ্বলা আছে। চব্জিটো জ্বলা হৈছে। বঢ়িয়া হৈছে, খাই ভাল লাগছে আৰু। তো এতিয়া ভাতটো খাই লওঁ। মই বেঙেনা ভাজিলে বেঙেনা এনেকৈ টিপি কিনে বাকলিটো ওলাই মাংসখিনি খাওঁ, বাকলিটো পেলাই দিওঁ। তো এতিয়া ভাতটো খাই লওঁ আৰু। তো হেল্ল' ফ্ৰেণ্ড, গুড মৰ্ণিং, বেক টু মাই চেনেল। তো ৰাতিপুৱা উঠিলোঁ, উঠি আজিও বতৰটো সেনেকা, কিন্তু কালিতো এনেকুৱা কৰি ৰ'দ দিছিলে, কিন্তু আজি বা কি কৰে আকৌ। তো যোৱাকালি মোৰ ভিডিঅ'টো আধা বনোৱা হৈ আছিলে, অলপ হৈছিলে। মই ভাবিলোঁ আজি অকণমান আৰু কৰি লওঁ লগত। তো এতিয়া চব্জি বৰষুণৰ কাৰণে একেদিন বজাৰত চব্জিও ইমান খাচ চব্জি নাছিলে একো। তো সেইটো কাৰণে বেছি ভাল চব্জি মানে কিনা নাই, বেছি চব্জি কিনা নাই মানে। তো এতিয়া এটা তিয়ঁহ আৰু এটা বেঙেনাই আছে। এয়া তিয়ঁহৰ খাৰ খালোঁ সেইদিনাখন, কালি। তো আজি আৰু খাব মন নাই, কালিও বেঙেনা খালোঁ। তো এতিয়া ভাবিছোঁ মোৰ খেতিৰ পৰাই কিবা উঠাই লওঁ, কচু উঠাওঁ, কচু বনাওঁ। তিল ভেকুলীডাল বঢ়িয়া হৈছে, কিন্তু খাব হোৱা নাই, ডাঙৰ হোৱা নাই এইডাল। বঢ়িয়াকৈ লাগিছে, ভণ্টিয়ে খাব পাব আৰু আহি পেলাই। সৰু হৈ আছে। তো সৰু হৈ আছে, ডাঙৰ হোৱা নাই। তো এতিয়া কচু কেইডালমান কাটি লৈ আহোঁ মোৰ বাৰীৰ পৰা, আনি বনাওঁ আৰু। কাপোৰ ধুইছিলোঁ, কাপোৰবিলাক শুকুৱাই নাই, এনেকৈ মেলি থৈ দিছোঁ। এতিয়া শুকাই গৈছে, অলপ ভিজা আছে। তো এইবিলাকো উঠাই দিওঁ, অহা যোৱা কৰোঁতেও দিগদাৰ হয়। তো মই আগতে কচু কেইডাল কাটি লৈ আহোঁ আৰু বাৰীৰ পৰা। কাটি লৈ আহিলোঁ, একেবাৰে ধুই মেলি ধুনীয়াকৈ লৈ আহিলোঁ পাতে চাতে। পাতবিলাকো খোৱা যায়। এইটো দহি কচু হয়, আমি দহি কচু বুলি কওঁ, আপোনালোকে কি বুলি কয় নাজানো। তো এইবিলাক লৈ আহিলোঁ, এতিয়া লওঁ, কাটি এয়াই বনাওঁ আৰু শাক আছে, শাকো অলপ উঠাই লৈ আহিম। আগতে কচুখিনি কাটি লওঁ, শাকটো পিছত লৈ আহিম। শাকো উঠালোঁ, পালেং বুলি কওঁ আমি, আপোনালোকে কি বুলি কয় নাজানো। সেয়া আৰু ইফালে জলকীয়াডাল চাওক ইমান লাগিছে।
কিন্তু ইফালে গছটো তেৰা মেৰা হৈ গৈছে, ইফালে ঠিকে আছে। লাগিছিলে বহুত, কিছুমান সৰি গৈছে নিজে নিজে গছজোপাত। এই এনেকুৱা কিহৰ কাৰণে হ'ল সেইটোৱে ক'ব পৰা নাই। যে এনেকুৱা পাতবিলাক অলপ তেৰা বেকা হৈ গৈছে, কিহৰ কাৰণে হৈছে জানে যদি কমেণ্টত জনাব দেই। ইমান লাগিছে গছজোপা, কিন্তু আগবিলাক এনেকুৱা হৈ গৈছে, বেয়া লাগিছে দেখি। কিছুমান আগ মই ছিঙি দিছিলোঁ, ছিঙি দিয়াৰ পিছত ভাল হ'ল, কিন্তু ফুলি আছে এতিয়া। হেৰি কৰিব মন নাই আৰু বান্দৰবিলাকৰ পাত এয়া আহিছে। বান্দৰবিলাক ৰাতিপুৱাৰ পৰা ইমান উৎপাত কৰি থাকে। শাকখিনি অলপ ভিজাই ৰাখোঁ, কাৰণ একেদিন বৰষুণ দি আছিলে, মাটি লাগি আছে। তেতিয়ালৈকে কচুখিনি কাটি লওঁ, এইখিনি ভিজি থাকক। ভালদৰে ধুব লাগিব, মাটি লাগি আছে। শাকখিনি ভিজাই থলোঁ, এতিয়া কচুখিনি কাটিলোঁ। কচুখিনি পূৰা ধুইছোঁ, লৈ আহিছোঁ মই তাৰপিছতে, কাৰণ মাটি লাগি আছিলে আৰু একেদিন বৰষুণো দি আছিলে, এইটো কাৰণে কটাৰ পিছত আৰু ধুব নালাগে আৰু বঢ়িয়াকৈ ধুই লৈ আহিছোঁ। এতিয়া কাটি লওঁ। চব্জিখন বহাইছোঁ, কচু খুৱাই লওঁ। কচু চব্জি হৈ গৈছে। আৰু এই জেঠীডাল, জেঠীটো সৰুৰ পৰাই একদম যেতিয়া পোৱালি আছিলে, পোৱালিৰ পৰাই এইখিনিতেই থাকে। সৰুৰ পৰাই মই দেখা পাব, এইখিনিতেই ঘূৰি থাকে। কচুখন হৈ গ'ল, নমাই দিওঁ। নমাই শাকখিনি বহাই দিওঁ। শাকত দিবৰ কাৰণে আৰু জলকীয়া কাটি লৈছোঁ, এইফালে শাকখিনি ইফালে ৰ'দো ওলাই গ'ল পূৰা, কিন্তু মেঘ আছে ওপৰত। তো ওলালে, কিন্তু আচাৰবিলাক বাহিৰত দিম নে নিদিম ভাবিছোঁ, কাৰণ মই ঘৰত নাথাকোঁ। বেলেগেতো ইমান নাচাব, কিন্তু উঠাই থ'ব ক'লে, উঠাই নথোৱাকৈ নাথাকে। তো জুই বেছিকৈ ৰ'দটো এনেকৈ দি থাকে, মই যোৱালৈকে তো বাহিৰত দি থৈ যাম আৰু কৈ থৈ যাম উঠাবৰ কাৰণে, উঠাই থ'ব। চাই লওঁ কি কৰোঁ। এতিয়া শাকখিনি বহাই দিওঁ। শাকখিনি বহোৱাৰ পিছত ভাতটো বহা, বাচন বেছি নাই, বাচনখিনি অলপে আছে। বাচনখিনি ধুই গা চা ধুই ওলাম আৰু দোকানত যাব। তো এতিয়া দোকানত আহি পালোঁ। দোকানত আহি পাই দোকান চোকান চাফা তাফা কৰি অলপ বহিছোঁ। তো আজিলৈ বাই বাই। মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই, লাভ ইউ।